আমি বর্গমূল সকলোৱে পঢ়িছো এতিয়া ধৰি লোৱা সংখ্যা দিয়া আছে root 3.5 এই সংখ্যাটোক আমি সংখ্যাৰেখাত কিদৰে উপস্থাপন কৰিম বা তাৰ স্থান আমি সংখ্যাৰেখাত কেনেকৈ উলিয়াম বর্গমূল থকা সংখ্যা এটাত তোমালোকে পাইছা যদি root 4 থাকে বা root 16 বা root 25 ইহঁতৰ আমি উত্তৰবোৰ জানো কাৰণ root 4 মানে হ'ব 2 root 16 মানে হ'ব 4 root 25 মানে হ'ব 5 গতিকে 2 4 5 ইহঁতি পৰিমেয় সংখ্যা গতিকে ইহঁতৰ স্থান আমি সঠিককে সংখ্যাৰেখাত পাব পাৰোঁ কিন্তু যদি ৰুটৰ সংখ্যা এটা দশমিকত থাকে যেনে মই ক'লোঁ 3.5 তেতিয়া কেনেকৈ উলিয়াম প্ৰথমে আমি এটা বিন্দু ল'লোঁ এ নাম দিছোঁ সেই বিন্দুটোৰ পৰা আন এটা বিন্দু বিলৈ এডাল ৰেখা আঁকিম আৰু এ বিৰ দিগ হ'ব 3.5 এতিয়া আকৌ বি পইণ্টটোৰ পৰা অকণমান আগুৱাই চি পইণ্টলৈ আমি এটা ৰেখা আঁকিম তাৰ দিগ হ'ব 1 একক তোমালোকে 1 চেণ্টিমিটাৰ ল'ব পৰা মিলিমিটাৰ ল'ব পৰা যি লোৱা কিন্তু তাৰ দিগটো হ'ব লাগিব 1 এতিয়া এ আৰু চিৰ মাজত অৰ্থাৎ তাৰ মধ্যবিন্দু আমি উলিয়াম ধৰি লোৱা মই তাক নাম দিলোঁ অ বুলি এতিয়া অ বিন্দুত কম্পাছেৰে কেন্দ্ৰ কৰি অ চি যিটো দিগ আছিলে সেই দীঘৰ জোখত আমি এটা অৰ্ধবৃত্ত অংকন কৰিম আৰু সেই অৰ্ধবৃত্তটোৱে এ আৰু চিৰ মাজেৰে যাব এতিয়া বি বিন্দুটোত কেন্দ্ৰ কৰি পেলাই আমি বিৰ পৰা সেই অৰ্ধবৃত্তটো কটাকে এডাল লম্ব আঁকিম যিটো পইণ্টত অৰ্ধবৃত্তটোত ৰেখাডালে কাটিছে তাক নাম দিলোঁ ডি বুলি বি ডিটোৱে হ'ব ৰুট 3.5 এতিয়া এই দিশটো অৰ্থাৎ ৰুট 3.5টো সংখ্যাৰেখাত কেনেকৈ বহুৱাম তাৰ কাৰণে আমি কৰিম কি এ চিৰ পৰা আৰু অলপ আগলৈ আমি ৰেখাডাল বহাই দিলোঁ তাক আমি এতিয়া সংখ্যাৰেখা হিচাপে ধৰিম আৰু বি বিন্দুটোক আমি 0 বুলি ল'ম চি বিন্দুটো যিহেতু 1 একক ধৰিছিলোঁ গতিকে চি বিন্দুটোক আমি 1 বুলি ল'ম তেনেকৈ তোমালোকে 2, 3, 4 দি পেলাই সমান ভাগত ভাগ কৰি ল'বা এতিয়া বি বিন্দুটোত কম্পাছেৰে আমি কেন্দ্ৰ কৰি বি ডিৰ জোখ লৈ পেলাই এটা বৃত্তৰ চাপ অংকন কৰিম সেই চাপটোৱে সংখ্যাৰেখাত যিটো বিন্দুত কাটিছে সেই বিন্দুটোৱে হ'ব ৰুট 3.5ৰ সঠিক স্থান গতিকে আমি এনেদৰে যিকোনো বাস্তৱ সংখ্যাৰ স্থান সংখ্যাৰেখাত উলিয়াব পাৰোঁ